ওয়েলকাম বেক টু মাই ইউটিউব চেনেল। এক্সামত নিগেটিভ মাৰ্কিং থকাৰ কাৰণে আপুনি ভয় কৰি আছে নেকি? যদি ভয় কৰি আছে ভিডিঅ'টো শেষলৈকে চাওক। আজিৰ পৰা আৰু আপোনাৰ ভয় নালাগে। নিগেটিভ মাৰ্কিঙৰ যিখিনি সিক্ৰেট সেইখিনি আমি জানিব লাগিব, যিখিনি লজিক এনালাইজ কৰি কিনে ভিডিঅ'টোত দেখাম, যাতে আপুনি আজিৰ পৰা নিগেটিভ মাৰ্কিঙক ভয় নকৰে। বহুতেই ভয় কৰি আছে, বহুতে ভাবি আছে এক্সাম নিদিওঁ নেকি, বেয়াই হ'ব, নিগেটিভ মাৰ্কিং আছে। কিছুমানে ভাবি আছে নিগেটিভ মাৰ্কিং আছে, এক্সামত এবাৰ ফেইলে কৰিম নেকি, এনেকুৱা ভাবি আছে। নিগেটিভ মাৰ্কিংটো অনলি আপোনাৰ কাৰণে নাই, সকলোৰে কাৰণে আছে। যিসকলে নিগেটিভ মাৰ্কিং ভয় কৰি আছে বা ভয় কৰাৰ কাৰণে এক্সামত কুৱেশ্যনবিলাকৰ এনচাৰ নিদিয়াকৈ আহিব, যে নিগেটিভ মাৰ্কিং আছে, ভুল হ'লে মোৰ মাইনাছ হ'ব, সেইসকলে কি হ'ব, চাকৰি নাপায়, পিছুৱাই থাকি যাব। নিগেটিভ মাৰ্কিঙৰ লজিকখিনি যিসকলে জানে তেওঁলোকে এক্সামত আগুৱাই যাব, তেওঁলোকে চাকৰি লৈ যাব। সেইকাৰণে আপুনি ভিডিঅ'টো শেষলৈকে চাওক, আপুনিও যাতে এক্সামত ভাল ৰিজাল্ট কৰিব পাৰে। ADR গোটেই নিগেটিভ মাৰ্কিঙৰ ছিষ্টেমখিনি চাই লওঁ। আমি সকলোৱে জানো ADR 150টাকৈ কুৱেশ্যন আছে প্ৰত্যেকটা লেভেলতে, হাই ছেকেণ্ডাৰী, গ্ৰেজুৱেট আৰু মেট্ৰিক। 150টাকৈ কুৱেশ্যন থাকিব। কিছুমানত কি হয়, গ্ৰেজুৱেশ্যন লেভেলৰ 150টা কুৱেশ্যন কিন্তু 175 মাৰ্কছ। ঠিক আছে, মানে কিছুমান কুৱেশ্যনত তাত 1 নম্বৰকৈ আছে প্ৰত্যেকটা কুৱেশ্যনত, কিছুমান কুৱেশ্যন এনেকুৱা আছে য'ত 2 নম্বৰকৈ আছে, মানে ইংলিছৰখিনিত। আৰু বাকী হাই ছেকেণ্ডাৰী লেভেল আৰু 10th পাছ লেভেলৰ যিখিনি আছে তেওঁলোকৰ প্ৰত্যেকটা কুৱেশ্যনতে 1 নম্বৰকৈ, মানে 150টা কুৱেশ্যন 150 নম্বৰ, মানে এটা কুৱেশ্যনত 1 নম্বৰকৈ। এতিয়া নিগেটিভ মাৰ্কিঙৰ ছিষ্টেমটো কেনেকুৱা আমি বুজিম। আৰু এটা কথা আপুনি জানি লওক, ফৰ ৰং এনচাৰ এণ্ড ৰং প্ৰচেছ অন MR। নিগেটিভ মাৰ্কিং আপুনি কেতিয়া পাব, যেতিয়া আপুনি ভুল এনচাৰ দি আহিব এক্সামত, বা আপুনি এনচাৰ OMR চিটত বহুৱাওঁতে আপুনি কিছুমান মিষ্টেক কৰে বা ভুল কৰে। OMR চিটৰ বিষয়ে মই আগৰ ভিডিঅ'টোত ভালকৈ জনাইছোঁ, কি ভুল কৰিব নালাগে, সেইটো চাই ল'ব। তাৰপিছত নট ফৰ আনএটেণ্ডেড কুৱেশ্যন, যিখিনি কুৱেশ্যন আমি নাজানো বা এৰি আহোঁ এক্সামত এনচাৰ নিদিয়াকৈ, সেইখিনিৰ কাৰণে আমাৰ নিগেটিভ মাৰ্কিং নাই। যিখিনি আমি এনচাৰ কৰি আহিম, এনচাৰটো ভুল হ'ব বা আমি প্ৰচেছটো ভুল হ'ব OMR চিটত, তেতিয়াহে আমাৰ নিগেটিভ মাৰ্কিং হ'ব। এতিয়া নিগেটিভ মাৰ্কিঙৰ ছিষ্টেমটো অলপমান আমি বুজি লওঁ আগতে। এটা শুদ্ধ এনচাৰৰ কাৰণে আমি 1 নম্বৰীয়া কুৱেশ্যনৰ বিষয়ে আলোচনা কৰিম। প্ৰথমতে এটা শুদ্ধ উত্তৰ দিলে আপুনি 1 নম্বৰ পাব। ঠিক আছে, যদি আপুনি 4টা ভুল উত্তৰ দি আহে এক্সামত, তেতিয়া আপুনি -1 নিগেটিভ মাৰ্ক পাব, মানে আপোনাৰ 1 নম্বৰ মাইনাছ হ'ব। মানে এই ছিষ্টেমত, মানে এটা ৰং এনচাৰ যদি আপুনি দিয়ে 1 নম্বৰীয়া কুৱেশ্যনত, তেতিয়া আপোনাৰ -0.25 নম্বৰ কাটা যাব। মানে 1 নম্বৰ যিহেতু কুৱেশ্যনটোত আছে, 1 নম্বৰৰ কি হ'ব, কুৱেশ্যনটোৰ 4/1 অংশ কাটা যাব যদি আপুনি ভুল কৰে বা OMR চিটত ভুলকৈ আপুনি এনচাৰ বহুৱাই আহে। ঠিক আছে, এতিয়া আমি বুজি পালোঁ যে 4/1 অংশ কাটা যাব। এতিয়া 1 নম্বৰীয়া কুৱেশ্যনত আপোনাৰ যাব -0.25 বা 0.25, আৰু 2 নম্বৰীয়া কুৱেশ্যনত কিমান কাটা যাব আপোনাৰ, এটা ভুল কৰিলে -0.50, মানে 1 নম্বৰৰ আধা। যিহেতু 2 নম্বৰ আছে, তাৰে 4/1 ভাগ আমাৰ 0.50 বা 0.50। ঠিক আছে, ইমান কাটা যাব। এতিয়া নিগেটিভ মাৰ্কিঙৰ কথাটো আমি অলৰেডি গম পালোঁ যে 4/1 অংশ কাটা যাব। যদি কুৱেশ্যনটোত 1 নম্বৰ আছে, তেতিয়াহ'লে 1ৰ 4/1 কাটা যাব, মানে 0.25। যদি 2 নম্বৰ আছে কুৱেশ্যনটোত, তেতিয়া আপোনাৰ কিমান কাটা যাব, 0.50, মানে 4/1 ভাগ। আপুনি সকলোখিনি ধুনীয়াকৈ বুজি পালে নিগেটিভ মাৰ্কিংটো ক'ত কেনেকৈ আছে। এতিয়া আমি ভালকৈ কথাবিলাক বুজিম, লজিকখিনি বুজিম। উই মুভ টু বেনিফিটছ অফ টুক্কা। মই যে লাষ্ট ভিডিঅ' এটা বনাইছিলোঁ MCQত কেনেকৈ আমি ভাল নম্বৰ পাব, টুক্কা কেনেকৈ বহাব পাৰোঁ, আমাৰ যিটো টুক্কা ৰাইট হ'ব এক্সামত আমি নম্বৰ পাম, তাৰ কাৰণে বহুতেই কিবাকিবি কমেণ্ট কৰিলে। আজি আপোনাৰ সকলোখিনি ক্লিয়াৰ হৈ যাব। ঠিক আছে, ফিয়াৰ অফ নিগেটিভ মাৰ্কিং, নিগেটিভ মাৰ্কিঙৰ যিখিনি ভয় আপোনাৰ নোহোৱা হৈ যাব। এটা উদাহৰণ, এইটো আপুনি বুজি পালে ধুনীয়াকৈ বুজি পাব বস্তুখিনি। এজন ভয় কৰা ল'ৰা আছে, নিগেটিভ মাৰ্কিঙক ভয় কৰি আছে, এক্সামত কি হ'ব, নিগেটিভ মাৰ্কিং আছে, এনচাৰ নকৰোঁ, গোটেইখিনি যিখিনি নাজানো সেইখিনি নকৰোঁ, যিখিনি জানো সেইখিনিহে কৰিম। ঠিক আছে, তেওঁৰ কি হ'ব, ধৰা হ'ল তেওঁৰ কুৱেশ্যন পেপাৰখন আহিল, কুৱেশ্যন পেপাৰখন দেখা পালে 1, 2, 3, 4, এই প্ৰথম 4টা কুৱেশ্যন তেওঁ ভাবিলে যে এই গোটেইকেইটা কুৱেশ্যন মই নোৱাৰোঁ। তেওঁ নিগেটিভ মাৰ্কিং ভয় কৰে, সেইকাৰণে তেওঁ কি কৰিব, এটাতো এটেম্প নকৰিব, মানে তেওঁ এনচাৰ নিলিখিব। তেতিয়া তেওঁ কিমান পালে, এই 4টাত যদি ধৰোঁ 0 পালে। ঠিক আছে, এতিয়া দ্বিতীয় এজন ল'ৰা আছে যিয়ে নিগেটিভ মাৰ্কিঙৰ লজিকটো জানে বা ভয় নকৰে নিগেটিভ মাৰ্কিঙক। তেওঁ কি কৰিব, তেওঁ এই 4টা কুৱেশ্যন আছে, 1, 2, 3, 4, এই ল'ৰাজনেও এটাও নাজানে এনচাৰ। তেতিয়া এই ল'ৰাজনে কি কৰিব, এই ল'ৰাজনে টুক্কা মাৰিব। ঠিক আছে, টুক্কা কেনেকৈ মাৰিব লাগে মই আগৰ ভিডিঅ'টোত কৈছিলোঁ, চাই ল'ব। টুক্কা মাৰিলে তেতিয়া কি হ'ব পাৰে, কি সম্ভাৱনা আছে, কি সম্ভাৱনা আছে যে
এনেকৈ টোক্কা মাৰিলে যে সেই ল'ৰাজনৰ কি হ'ল এটা কুৱেশ্যনো শুদ্ধ নহ'ল। তেতিয়া কিমান পাব ল'ৰাজনে? এটা কুৱেশ্যনত আপোনাৰ কিমান নম্বৰকৈ কাটা গৈ আছে? 0.25। এক নম্বৰীয়া কুৱেশ্যন যদি আমি লওঁ 0.25কৈ কাটা যাই আছে, 4টা কুৱেশ্যন ভুল হৈ গ'ল, মানে আপোনাৰ 1 নম্বৰ কাটা গ'ল। মই কৈছিলোঁ কিমান? 4টা কুৱেশ্যন যদি ভুল কৰে এটা কুৱেশ্যনৰ সমান কাটা যাব, মানে 1 নম্বৰ কাটা গ'ল। এনেকুৱা হ'ব পাৰে। নহ'লে কি হ'ব পাৰে যে এটা মিলি গ'ল, টোক্কা মাৰোঁতে এটা মিলি গ'ল, বাকী 3টা নিমিলিল। তেতিয়া কেনেকুৱা হ'ব ইয়াৰ লগত? যিটো এনচাৰ মিলি গ'ল তাত পাব 1 নম্বৰ, আৰু যি 3টাত নিমিলিল তাত কিমান পাব? 0.25কৈ 3টাত কাটা যাব, মানে 0.75 কটা যাব। তেতিয়া কিমান পাব ল'ৰাজনে? তেতিয়াও এই ল'ৰাজন প্লাছত থাকিব, প্লাছ 0.25 প্লাছ 0.25 নম্বৰ পাব এই ল'ৰাজনে। ঠিক আছে, তেতিয়া এই ভয় কৰা ল'ৰাজনতকৈ বেছি পাব এই ক্ষেত্ৰত। যদি সেই ল'ৰাজনৰ কি হয়, 2টা মিলি গ'ল টোক্কা মাৰোঁতে আৰু 2টা ভুল হ'ল, তেতিয়া ল'ৰাজনে কিমান পাব? 2টা মিলি গ'ল মানে 2 নম্বৰ পালে, 2টা ভুল হ'ল মানে 0.5 কাটা গ'ল। ঠিক আছে, 0.5 কাটা গ'ল মানে এই দুটা যদি আমি চাওঁ, এতিয়া +2 হৈ আছে, এতিয়া মাইনাছ হৈ আছে। এতিয়া এই ল'ৰাজনে এইটো ক্ষেত্ৰত পাব 1.5 মাৰ্কছ, মানে 1.5 নম্বৰ ইয়াতে পাব। তেতিয়াও এই ল'ৰাজনতকৈ কি হ'ব? আগবাঢ়ি যাব, চাকৰি পাব। যদি এই দুজনৰ মাজত যদি কম্পিটিশ্যন হয়, তেতিয়াহ'লে এই দুয়োটা ক্ষেত্ৰতে ল'ৰাজনে চাকৰি পাব। যদি টোক্কা মাৰোঁতে 3টা শুদ্ধ হৈ গ'ল, 3টা শুদ্ধ হৈ গ'ল, এটা ভুল হৈ গ'ল, তেতিয়া কি হ'ব? এই ল'ৰাজনে কিমান পাব? ইয়াতে 3টা শুদ্ধ হৈছে, 3 নম্বৰ পাব, আৰু এটা কাটা গৈছে, ভুল হৈছে, মানে এটা নিগেটিভ মাৰ্কিং হ'ব। নিগেটিভ মাৰ্কিং কিমান হ'ব? 0.25, মানে এই ল'ৰাজনে কিমান পাব? 2.75, মানে মোটামুটি 3 নম্বৰ। ঠিক আছে, এইটো ক্ষেত্ৰতো এই ল'ৰাজনে আগুৱাই থাকিব। ঠিক আছে, এতিয়া চান্স কিমান আছে? এই ল'ৰাজনতকৈ আগুৱাই থকা চান্স আছে ইমান %। ঠিক আছে, 70% চান্স আছে। এটা চান্স এনেকুৱা হৈছে নিগেটিভ হ'ব পাৰে, কিন্তু 70% চান্স আছে যে এই ল'ৰাজনে, ভয় নকৰা ল'ৰাজনে এই ভয় কৰাজনতকৈ আগত থাকিব। এতিয়া আকৌ ভালকৈ আপুনি কথাখিনি বুজক, তেতিয়া চব ক্লিয়াৰ হৈ যাব। মই ভাবোঁ অলপ হ'লেও আপোনাৰ ভয় কমি গ'ল এতিয়া। ঠিক আছে, যদি ভালকৈ বুজি পোৱা নাই একবাৰ আৰু ভিডিঅ'টো চাব। এতিয়া আমি ভালকৈ বুজিম এই ভয়টোৱে আপোনাক জব পোৱাত কেনেকৈ বাধা দিব পাৰে। বহুতে এই নিগেটিভ মাৰ্কিঙৰ ভয় কৰি আছে, সেইকাৰণে ভিডিঅ'টো আনিছোঁ। ঠিক আছে, বহুতে যোৱা ভিডিঅ'ত কমেণ্টো কৰিছে নিগেটিভ মাৰ্কিং আছে, কি কৰা হ'ব, টোক্কা মাৰিলেচোন প্ৰব্লেম হ'ব। সেইকাৰণে ভিডিঅ'টো আনিছোঁ, বুজি লওক আপুনি। টোক্কা মাৰা ট্ৰিক্সটো মোৰ ভিডিঅ'ত চাই ল'ব, তেতিয়া আপোনাৰ এনচাৰ শুদ্ধ হোৱা বহুত চান্স থাকিব। মোৰ ভিডিঅ'টো চাই ল'ব। তাৰপিছত OMRত কি মিষ্টেক কৰিব নালাগে। যদি OMRত মিষ্টেক কৰে তেতিয়াহ'লে আপোনাৰ নিগেটিভ মাৰ্কিং হ'ব। টোটেল কুৱেশ্যন 150টা। আমি এতিয়া আকৌ এটা চিটুৱেশ্যন ল'ম, তেতিয়া আপুনি ভালকৈ বস্তুবিলাক বুজি পাব। ধৰা হ'ল এজন ল'ৰা আছে যিয়ে নিগেটিভ মাৰ্কিঙক ভয় কৰে, আৰু সেই ল'ৰাজনে এক্সামৰ পেপাৰ দেখি গম পালে যে মই 100টা কুৱেশ্যন পাৰিম আৰু 100টা মোৰ শুদ্ধ হ'ব, মানে 90% মান চান্স আছে, মানে হ'ব। তেতিয়া কি কৰিব? ভয় কৰা ল'ৰাজনে এই 100টা কুৱেশ্যন এনচাৰ কৰি আহিব। বাকী 50টা কুৱেশ্যন ৰৈ গ'ল, যিহেতু 50টা কুৱেশ্যনৰ এনচাৰ এই ল'ৰাজনে নিদিয়াকৈ আহি যাব, যিহেতু তেওঁ নিগেটিভ মাৰ্কিঙক ভয় কৰে আৰু ভাবিব যে এই 50টা যিহেতু মই নাজানো ভালকৈ, মই নিগেটিভ মাৰ্কিং পাম, মই নম্বৰ কমি যাব। ঠিক আছে, এক্সাম মোৰ বেয়া হৈ যাব। এই ভয় কৰা ল'ৰাজনে কি পাব তেতিয়া? কিমান নম্বৰ পাব? যদি আপুনি MCQ 100টা এনচাৰ দিয়ে, তেতিয়া আপোনাৰ মিলা চান্স 100% কেতিয়াও নাথাকে। আপোনাৰ 80টা ধৰা হ'ল, 80টা আপোনাৰ শুদ্ধ হৈ গ'ল, 20টা ভুল হৈ গ'ল। এতিয়া আপুনি কিমান পাব? 80টা শুদ্ধ হ'ল মানে 80 পাব, আৰু ইয়াতে 20টা ভুল হৈছে, 20টাত কিমান পাব? আপোনাৰ 5 নম্বৰ কাটা যাব। 0.25কৈ 20টাত 5 নম্বৰ কাটা যাব, মানে আপুনি টোটেলত কিমান পালে? 75 নম্বৰ। এই ল'ৰাজনৰ ক্ষেত্ৰত কি হ'ল? যিয়ে ভয় কৰি আছে নিগেটিভ মাৰ্কিঙক, সেই ল'ৰাজনে পালে 75 নম্বৰ। তাৰপিছত এজনৰ অলপমান ভয় নকৰা ল'ৰা আছে, সেই ল'ৰাজনে এই ছেম 100টা কুৱেশ্যন ভালকৈ জানে, 80টা শুদ্ধ, 20টা অশুদ্ধ। এতিয়া নেক্সট চিটুৱেশ্যন যদি আপুনি চাই, এই ল'ৰাজনে কি হ'ল? 100টা কুৱেশ্যন জানে, কিন্তু বাকী 50টা কুৱেশ্যন একেবাৰে নাজানে। ঠিক আছে, 100টাৰ পৰা এনচাৰ কৰি আহিলে, এই 100টাৰ হিচাপত 75 নম্বৰ পাবলৈ, কিন্তু বাকী 50টা গোটেইকেইটা টোক্কা মাৰি দিলে। ঠিক আছে, গোটেইকেইটা টোক্কা মাৰি দিলে, তাৰ 37টামান নিমিলিল, 13টামান নিমিলিল। আপুনি এনেকৈ গণনা কৰি চালে কি পাব? যে এই ল'ৰাজনতকৈ এই ল'ৰাজনে বেছি নম্বৰ পাব। এইকেইদিনত বহুত ভাল ভাল ভিডিঅ' মই ৰেডি কৰি থৈছোঁ, আপোনালোকে ভিডিঅ'বিলাক পোৱাৰ কাৰণে চেনেল ছাবস্ক্ৰাইব কৰি ল'ব। এতিয়া লজিকটো যদি আপুনি ভালকৈ বুজি পাইছে, তেতিয়া কিছুমান কথা প্ৰমাণ হৈ গ'ল যে আপুনি যিমানেই কুৱেশ্যন বেছি এটেম্প কৰিব, সিমানে আপুনি নম্বৰ বেছি পাব।
যিমানে আপুনি নিগেটিভ মাৰ্কিঙক ভয় কৰি এনচাৰ নকৰাকৈ আহিব, আপুনি চাকৰিটো আপোনাৰ ইমানেই দূৰত গৈ থাকিব। যিসকলে এটেম্প কৰিব, আপুনি গমে পালে, যিয়ে বেছিকৈ এনচাৰ কৰি আহিব, ভুল হোৱা শুদ্ধ হোৱা ভয় ইমান নকৰে, সেই ল'ৰাজনে চাকৰি পাব। আপুনি পিছুৱাই থাকিব যদি আপুনি নিগেটিভ মাৰ্কিঙক ভয় কৰে। তাৰপিছত এটেম্প এজ মাছ এজ পচিবল, আপুনি যিমান পাৰে এটেম্প কৰক, এনচাৰ কৰি আহক। আদাৰৱাইজ ইউ ষ্টেট বিহাইণ্ড, নহ'লে আপুনি পিছ পৰি ৰৈ যাব। এতিয়া কথাটো আপুনি গম পালেনে? এটেম্প লেছ চান্স অফ ফেইল হাই। আপুনি যিমানেই কম এটেম্প কৰিব, আপুনি যদি ভাবে মই এইবাৰ কাট অফ যাব 100 যাব 150ৰ ভিতৰত, ঠিক আছে। এতিয়া আপুনি ভাবিলে মই 100টা ভালকৈ জানো এনচাৰ, আপুনি অনলি 100টা কৰি আহিল, মোৰতো এনেও মিলিয়ে যাব 100টা, ঠিক আছে, মই চাকৰিটো পামেই। এতিয়া এই বাকী 50টা এনচাৰে নকৰোঁ, যিহেতু নাজানো নকৰোঁ। কিন্তু এটা কথা আপুনি জানিব যে 100টা MCQ যদি কোনোবাই এনচাৰ কৰি আহে, তাত 100% চিয়'ৰ যে এই 100টাৰ ভিতৰত 100টা শুদ্ধ নহয়। 5টা হ'লেও ভুল হ'ব, 10টা হ'লেও ভুল হ'ব, ঠিক আছে। সেই ক্ষেত্ৰতো এই ল'ৰাজনে ফেইল কৰি যাব। সেইকাৰণে এইখিনি যি ক'লোঁ, আৰু লাষ্ট ভিডিঅ'ত বহুতে কৈছিল যে টোক্কা মাৰা ভিডিঅ'টোৰ ওপৰত নিগেটিভ মাৰ্কিং আছে, এই টোক্কা মাৰিলেচোন দিগদাৰ হৈ যাব। কিন্তু এইটো ভিডিঅ' যদি আপুনি ভালকৈ বুজি পাইছে, আপুনি নিজেই ক'ব যে এই নিগেটিভ মাৰ্কিং থাকিলেও আমাৰ এক্সামত যিমানেই এটেম্প কৰোঁ সিমানে আমাৰ ৰিজাল্ট ভাল হ'ব, ঠিক আছে। মোৰ বেয়া লাগি আছে, বহুতে লাইক কৰিছে, কিন্তু এটা দুটা এনেকুৱা কেণ্ডিডেট আছে যিয়ে বেয়াকৈ অলপ কৈছে, ঠিক আছে। মই ট্ৰাই কৰি আছোঁ আপোনাক গাইড কৰাৰ কাৰণে। আৰু কিছুমান এনেকুৱা ইউটিউবত ভিডিঅ' আছে ফাল্টু ফাল্টু, সেইবিলাকত কমেণ্ট কৰিলে বেলেগ কথা, কিন্তু মই নিজে গাইড কৰিব চেষ্টা কৰি আছোঁ। তথাপিও কিছুমানে এনেকৈ বেয়াকৈ কমেণ্ট কৰে, মোৰ অলপ বেয়া লাগে। আজিৰ কাৰণে এইখিনিয়ে, থেংক ইউ।